নমস্কাৰ আপোনাক স্বাগতম জনাইছোঁ আমাৰ অন্য এটি ভিডিঅ'লৈ। যদি আপুনি আনমেৰিড কাপলছ আৰু যদি আপুনি ভাবি আছে হোটেল বুকিং কৰাৰ কথা, তেনেহ'লে আপোনাৰ মোবাইলৰ পৰা আপুনি হোটেল কেনেকৈ বুকিং কৰিব, হোটেলত সোমোৱা টাইমিং, ওলোৱা টাইমিং, চেক ইন কৰা টাইমত কি কি আইডি কাৰ্ড ছাবমিট কৰিব লাগিব, সকলো প্ৰচেছ মই এই ভিডিঅ'টোত আপোনালোকক ষ্টেপ বাই ষ্টেপ বুজাই দিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটি অনুৰোধ, যদি আপোনালোকে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। প্ৰথমে আপোনাৰ মোবাইলৰ প্লে ষ্টোৰত গৈ অয়ো এপটো ডাউনলোড কৰি ল'ব। মই এই ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত লিংকটো দি থৈ দিম, তাত গৈও আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। তাৰপিছত অপেনত ক্লিক কৰিব। অপেনত ক্লিক কৰাৰ পিছত এনেকুৱা এখন পেজ অপেন হ'ব। ইয়াতে আপোনাৰ মোবাইল নম্বৰটো বহুৱাই ৰঙা কাৰচিনডাল লিখিছে, তাত ক্লিক কৰি দিব। তাৰপিছত এটা অটিপি আহিব, সেই অটিপিটো ইয়াতে বহুৱাব লাগিব। তাৰপিছত এনেকুৱা এখন পেজ অপেন হ'ব। তাৰপিছত দেখিছে ইয়াতে ওপৰত চাৰ্চ কৰা অপশ্যন আছে, ইয়াতে আপুনি হোটেলৰ নাম বা জেগাৰ নাম চাৰ্চ কৰিও হোটেল বুক কৰিব পাৰে। তাৰ তলত দেখিছে বহুতকেইটা অপশ্যন আছে, নিয়াৰ বাই, গুৱাহাটী, শ্বিলং, কলকাতা, দিল্লী, এইফালে শ্লাইড কৰিলে দেখিব বহুতকেইটা জেগাৰ নাম আছে, ইয়াতে ক্লিক কৰিও আপোনালোকে হোটেল বুক কৰিব পাৰিব। আৰু যদি আপুনি আপোনাৰ ওচৰে পাজৰে হোটেল বুকিং কৰিব বিচাৰে, তেনেহ'লে সকলোতকৈ সহজ উপায় হ'ল নিয়াৰ বাই লিখা আছে তাত ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ ওচৰত যিকেইখন হোটেল থাকিব ইয়াত গোটেইকেইখন আহি যাব। ইয়াতে স্ক্ৰল ডাউন কৰি কিনে আপোনালোকে হোটেলবিলাক চাব পাৰিব, হোটেলৰ এমাউণ্টবিলাক ওপৰত উঠি থাকিব, সেই এমাউণ্টবিলাক চাব পাৰিব। তাৰপিছত ইয়াৰে আপোনাৰ যিখন হোটেল আপোনাৰ এমাউণ্টৰ লগত মিলিব আপোনাৰ ভাল লাগিব ইয়াতে ক্লিক কৰি দিব। তাৰপিছত এনেকুৱা এখন পেজ অপেন হ'ব, ইয়াতে স্ক্ৰল ডাউন কৰি আপুনি গোটেই ডিটেইলছখিনি চাব পাৰিব হোটেলৰ। এতিয়া দেখিছে হোটেলৰ নামটো লিখা আছে, হোটেলৰ এড্ৰেছটো দিয়া আছে, তাৰ সৌ চাবলৈ দেখিছে মেপৰ আইকনটো দিয়া আছে, মেপত ক্লিক কৰিও আপোনালোকে হোটেলৰ লোকেশ্যনটো চাব পাৰিব। তাৰপিছত অকণমান স্ক্ৰল ডাউন কৰিব, তো ইয়াতে দেখিছে ডেট অফ ট্ৰেভেল এণ্ড গেষ্ট, তাৰ তলত দেখিছে টুডে আৰু টুমৰো লিখা আছে, তাৰ তলত 12 PM আৰু 11 AM বুলি আছে, তাৰ সৌফালে দেখিছে ওৱান ৰুম ওৱান গেষ্ট। যদি আপোনালোকে আজিৰ কাৰণে বুকিং কৰিব বিচাৰিছে তেনেহ'লে ইয়াতে টুডে আৰু টুমৰো ঠিকেই আছে। ধৰি লওক ষ্টে কৰিব বিচাৰিছে 10 তাৰিখত আৰু বুকিংটো যদি কৰি আছে 1 তাৰিখত, তেনেহ'লে ইয়াতে কোনো ধৰণৰ ডেট ছিলেক্ট নকৰাকৈ তলফালে বুক নাও লিখা থাকে, তাত বুক কৰি দিয়ে, কিন্তু বুকিংটো তেতিয়া আপোনাৰ 1 তাৰিখতে হৈ যাব, 10 তাৰিখত নহ'ব। প্ৰথমে আপোনালোকে ডেটটো ছিলেক্ট কৰি ল'ব লাগিব। তো ডেটটো ছিলেক্ট কৰাৰ বাবে টুডে আৰু টুমৰো লিখা আছে, তাত ক্লিক কৰি দিব। ধৰি লওক 25 তাৰিখত আপুনি ষ্টে কৰিব বিচাৰিছে, তো 25 তাৰিখত ক্লিক কৰিব। তাৰপিছত চেক আউট ডেট হিচাপে 26 তাৰিখত ক্লিক কৰি দিব। তাৰপিছত অট'মেটিকলি আপোনাক নাম্বাৰ অফ গেষ্টত লৈ আহিব, ইয়াতে আপুনি গেষ্ট ছিলেক্ট কৰিব লাগিব, দুজনত ক্লিক কৰিব। তাৰপিছত তলফালে দেখিছে এপ্লাই, এপ্লাইত ক্লিক কৰি দিব। তাৰপিছত স্ক্ৰল ডাউন কৰিব, ইয়াতে দেখিছে ৰেটিংবিলাকো আপুনি চাব পাৰিব, যিবোৰ গেষ্টে অলৰেডি ইয়াতে ষ্টে কৰি গৈছে তেখেতসকলে ইয়াতে ৰিভিউবিলাক দি থৈ দিয়ে, তো তাত আপোনালোকে চাব পাৰিব। তাৰপিছত ইয়াতে পে'মেণ্টৰ অপশ্যনখিনি আপোনাৰ আহিছে, এইখিনি চাব পাৰিব। ইয়াৰ তলফালে দেখিছে ৰুল এণ্ড পলিচি বুলি আছে, ইয়াতে চেক ইন আফটাৰ 12 PM, চেক আউট বিফৰ 11 AM। নেক্সট দিনা আপোনাৰ ওলোৱা টাইমটো হ'ব দিনৰ 11টা বজাত। তাৰপিছত আপুনি ওপৰৰ ফালে আহিব, তাৰপিছত ইয়াতে আপুনি তলফালে দেখিছে এমাউণ্টটো আহিছে আপোনাৰ 1544, তাৰ সৌফালে লিখা আছে বুক নাও পে এট হোটেল, মানে আপুনি এতিয়া বুকিং কৰিব পাৰিব আৰু পে'মেণ্টটো যিদিনা আপুনি চেক ইন কৰিব যাব সেইদিনা কৰিব পাৰিব চেক ইন টাইমত। আৰু যদি আপুনি বিচাৰে পে'মেণ্টটো ইয়াৰ পৰাই কৰিব, তেনেহ'লে অনলাইনত কৰিব পাৰিব। তো বুক কৰাৰ বাবে আপোনাৰ বুক নাওত ক্লিক কৰি দিব, অকণমান ৱেইট কৰিব, বুকিংটো ক্ৰিয়েট হৈ যোৱাৰ পিছত এনেকুৱা এখন পেজ অ'পেন হ'ব, ইয়াতে ওপৰত আপোনাৰ নামটো লিখা থাকিব, তাৰ তলত থাকিব ইয়োৰ বুকিং ইজ কনফাৰ্মেড, তাৰ তলত দেখিছে পে নাও এণ্ড গেট আপ টু 232 অফ। আপুনি যদি এতিয়া পে'মেণ্ট কৰিব বিচাৰে তেনেহ'লে আপুনি 232 ডিস্কাউণ্ট পাব, 1544 আছিলে, আপুনি যদি এতিয়া পে'মেণ্ট কৰে তেতিয়াহ'লে 1312 পে'মেণ্ট কৰিলে হৈ যাব। ইয়াতে দুটা অপশ্যন আছে, তাৰ ছাইডত দেখিছে পে এট হোটেল লিখা আছে, তাত ক্লিক কৰি যাওক, দেখিছে ন' ডিস্কাউণ্ট 1544। তো হোটেলত যাই কিনে যদি আপুনি পে'মেণ্ট কৰিব বিচাৰে তেনেহ'লে 1544 কৰিব লাগিব। মই আপোনালোকক ৰিকমেণ্ড কৰিম হোটেলত যাই কিনে পে'মেণ্ট কৰাটো, কাৰণ অনলাইন পে'মেণ্ট বহুত হোটেলে একচেপ্ট নকৰে। তলফালে দেখিব গোটেই ডিটেইলছখিনি থাকিব আপোনাৰ, ইয়াতে দেখিছে হোটেলৰ নাম এড্ৰেছখিনি আছে, তাৰ তলত আপোনাৰ বুকিং ডিটেইলছখিনি থাকিব, ইয়াতে বুকিং আইডি এটা আছে, সেই বুকিং আইডিটো আপোনালোকে চেক ইন কৰা টাইমত যাই কিনে দেখাব লাগিব। তাৰপিছত হ'ল আইডি কাৰ্ড, আপোনালোকে চেক ইন টাইমত কি কি আইডি কাৰ্ড ছাবমিট কৰিব পাৰিব। গভমেণ্টৰ ইছ্যু হোৱা এড্ৰেছ প্ৰুফ হ'ব লাগিব, যেনে ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড, পাছপৰ্ট, ড্ৰাইভিং লাইচেন্স, পান কাৰ্ড এলাউ নহয়। কিছুমান হোটেলে আপোনাৰ এমপ্লয়মেণ্ট আইডিবিলাকো একচেপ্ট কৰে আৰু কিছুমানে নকৰে। যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। ধন্যবাদ।